গুড মর্নিং অ গুড ইন্ডা আই ওই দেখিবা তা এই তো আজি আমি গয়েছো দুর্গা পূজা সাবলৈ হিদাবাড়ি আৰু আমি গয়েছো সাইকেলৰে মানে সাইকেল রাইড কৰি যাম আই মজা এটা লাগিব না তো বহুত কি আমি কেজনমান গয়েছো রূপক আছে মই আছো আৰু রূপকৰ লক্ষীতে মান আছে তো এতিয়া হুনদিয়া হৈ প্ৰায় আহি গেনে ও হিদাবাড়ির পূজা দেখো আমাৰ যে আপোনালোকক তো চাই যাব এতিয়া আমি সিমলি টলা চাৰিআলি পালো ই যে আহে নাই বেছি হওক ওই দুই যে চাৰিআলি সিমলি টলা ইয়াৰ পৰা যাব পাৰি এটি রংজুলি এটি যে কৰি মাটিয়া গোৱালপাৰা আৰু এইফালে বজাৰ আৰু আমি যামি দি চিধা আজি ৰাতিপুৱা মই আহিছোঁ টিপলাইৰ পৰা গেৰুৱা আৰু এতিয়া গেৰুৱাৰ পৰা গৈ আছোঁ হিদাবাড়ী ইয়াৰ পৰা আমাৰ যাত্ৰা আৰম্ভ গতিকে ব্লগ ভিডিঅ'টো কণ্টিনিউ কৰোঁ গাইছ আমাৰ গোটেইকেইটা আহি ৰেডি এইকেইটা পিছফালে আছে তো কেইটামানৰ ওলাই নাই বোলে এইকেইটা পিছত যাব দে ওলাই আহি থাকা হৈছোঁ তো আমি এতিয়া গৈ আছোঁ ৰাতি হ'ল পিকচাৰ নাই গৈ নেকি আন্ধাৰে হ'ল গাইছ একো মই দেখাবই নোৱাৰিম ৰাস্তাত চ' একেবাৰে পূজাত যাই দেখাইছোঁ মই অলপমান চাইকেল মাৰিলোঁ পুৰা ঘামি গৈছোঁ মানুহটো সেইকাৰণে অলপমান ইয়াক দিছোঁ চ' গাইছ এতিয়া পালোঁ পালপাৰা আৰু ইয়াতো এখন পূজা হয় সৰুকৈ তো এতিয়া বোলে ইহঁতে ইয়াত নোসোমায় আহোঁতে চাপি যাম এবাৰ যদি টাইম মিলে যদি ৰাতি নহয় আৰু মানে আহি পোৱাতে তো মই এনে এবাৰ দেখুৱাই দিছোঁ তুমি আদৰিলোবা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে আমাৰ এজনৰ চাইকেল ইয়াতে থলোঁ মানে ইয়াৰ চাইকেলখন অলপ বেয়া হৈ আছে ক'ত থলি সেয়া পুৰা আন্ধাৰত দেখাই নহয় অঁ গুলপীয়া হৈ গৈছে নদী নদী নহয় এ পথাৰে না না নদী অ নদী আই ও লিক হ'ব এ লিক হ'ব তই আৰু দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদ এতিয়া টপলা খোৱা পালোঁ আৰু ইয়াতো এখন পূজা হয় সৰুকে কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে আন্ডার মুন্ডার এখন দেখা না পাই আর আমি সুতার পাড়া পার হলো ও লাইটও গেল যা ড্রাইভার যেটা আছে না তার জোসটু অল্প বেশি মানে ই এনেকা স্পিড আছে বাকি গোটেকিটা পিছত আর সেই কারণে মই তার লগতে আহু যদি না যাং কেউ না বুঝি হিদাবাড়ি পালো হিদাবাড়ি ক্যাম্প ইফালে যাই বহতি ইফালে আমার মাহিয়াটোর ঘর যাব পারি যাবি নাকি যাবি এই মরি যাবি ওর আগে দিয়ে যাবি চ' গাইজ সেয়া দেখিছে না মানুহৰ ভিৰ এতিয়া অলপমান পূজা পূজা লাগছি চ' গাইজ ফাইনেলি পূজা আহি পালোঁ আৰু বহুত ভাগৰ লাগিছে ইমান দূৰ চাইকেল চলাই আহিছোঁ যে আৰু মানুহ দোকান মানে ইয়াৰ পৰা ষ্টাৰ্ট হৈছে তো এইখন হৈছে গেট আৰু তো ইয়াত চেনিটাইজ দি আছে আৰু ভিতৰত মাস্ক নিপিন্ধাকৈ এণ্ট্ৰি কৰিব দিয়া নাই বহুত ভাল কাম কৰিছে এইটো ফাইনেলি আমি আহি কেনে ভিতৰত এণ্ট্ৰি কৰিলোঁ আৰু ইয়াত অলপ টাইম ৰখিছোঁ ইয়াতে পাৰ্কিঙৰ ইয়াত মানে একদম অৱস্থা নাই গাৰ পুৰা ঘামি জুমি অৱস্থাই নাই আৰু এয়া হৈছে দুৰ্গা মাৰ মূৰ্তি সেৱা লৈ আছে মানুহবিলাক আৰু এইবিলাক ধুনীয়াকৈ বাঁহ বান্ধি দিছে পুৰা লাইন হৈ ওলাব দিছে আৰু ইফালে দি ওলোৱা ওলোৱাবৰ কাৰণে এইখন গেটো কি ধুনীয়াকৈ সজাইছে চাওক মই এবাৰ দেখাই দিছোঁ ভাল লাগিছে এই গেটখন আৰু মানুহ চাওক মানুহ কিন্তু কিছু হৈছে দিয়ক মানে বাকী পূজাকেইখনতকৈ ইয়াত মানুহ অলপ বেছি অ' ইখন ধাবাত আহিলোঁ গোটেইকেইটাই ইয়াত কিবা এটা খাই লওঁ বহিবৰ ঠাইয়ে নাই ইমান ভিৰ মানে আৰু ইয়াত বোলে ফুচকা খাই ইহঁতে ময়ো খাওঁ ৰ'ব দুটামান মানে মই ফুচকাটো ইমান ভাল নাপাওঁ এনেই দুটামান খাই দিওঁ থেংক ইউ দেই তো আগতকৈ মানুহ এইবাৰ অলপ কমে মানে আগত বহুত বেছি মানুহ হৈছিল কিন্তু এইবাৰ কৰোণাৰ কাৰণে বেছি মানুহ হোৱা নাই তো যিখিনি হৈছে তথাপি ভালেই হৈছে আৰু এইবাৰ বেলুন চেলুনৰ দোকান আহিছে বেছি অহা নাই আৰু আগৰ নিচিনা নহয় আৰু ইয়াৰ ময়ূৰৰ পাখি মই মানে ময়ূৰৰ পাখি ভাল পাওঁ চ' এনে এবাৰ দেখাব দিলোঁ আৰু ইয়াৰ হৈছে টেটু যদি কোনোবাই টেটু লাভাৰ আছে ইয়াত বনাব পাৰে কিন্তু কাম নাই বেছিদিন নাথাকে আৰু ইয়াত আমি গোটেইকেইটাকেইটা অলপমান মিঠাই ল'লোঁ আৰু এতিয়া ঘৰত যামেই আৰু বাকী কেইজনমান আহিব আছে সেইকেইজনে আহি লওক তাৰপিছত আমি একেলগে যাম
তো আজি লৈ এখিনি যদি ভিডিওটো ভাল লাগে লাইক শেয়ার কমেন্ট কৰিব লগতে মোৰ চেনেলটো যদি কোনোবাই নতুনকৈ চাই আছে প্লিজ সাবস্ক্রাইব কৰিব ধন্যবাদ জয় অসম।